পৰখামিকিং চেনেলৰ অন্য এটি ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আৰু ৰাতিপুৱাৰ পৰা ভ্লগ এটা ষ্টাৰ্ট কৰিলোঁ। তো হাজবেণ্ড গ'ল ডিউটিত, তো এতিয়া কাম চামখিনি কৰিলোঁ, লৈ পিনে আপোনালোকৰ লগত ভালকৈ কথা পাতি আছোঁ আৰু দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই যাম আৰু। আজি হৈছে শনিবাৰ, তো অলপ পিনে চব অথবা খোলা হয় নাই, তো এতিয়া চফা চফা কৰিলোঁ এইবিলাক, আৰু এইবিলাক মানে গোটেই ধূলি ধূলি হৈ গৈছে, তো এখন কাপোৰেৰে এইবিলাক মুচোঁ। তো ভিডিঅ'টো আপোনালোকে চাই যাব শেষলৈকে, আৰু এইপিনে মনো কি কৰি আছে দেখাই আছোঁ আপোনালোকক। মনো হাৰি আছে, এইপিনে চব মানে চাফা অভিযান চলি আছে এতিয়া ৰাতিপুৱাটো। ৰ'দ দিয়া নাই, এবাৰ কাপোৰ মেলি দিয়ে আৰু বৰষুণ দিয়ে আৰু লৈ আনে। শাৰী আছে, তো এইপিনে মই শাৰিলোঁ মানে আগতে মই চাফা কৰি লওঁ, পিছত শাৰি ল'ম অলপ, তেনেহ'লে আপোনালোকক দেখাই যাওঁ। কাপাৰ ধুই আহিলোঁ, বৰমাহঁত আহিছিলে, তো বৰমাহঁতক চাহ নিদিলোঁ, মাও নাই আজি, মা গৈছে জেঠীহঁতৰ ঘৰত। তো ভাবিলোঁ আপোনালোকক অকণমান দেখা দিয়ে, আৰু এইপিনে তাক বৰষুণ দি আছে, তো বৰষুণত জিকি জিকি গা ধুলোঁ আজি, সেইকাৰণে মূৰো ধৰোঁ, আৰু এইপিনে গা ধুৱাই নাই, গা ধুৱাই নাই, দুপৰীয়া হ'ল কিন্তু গা ধোৱাৰ নাম লোৱা নাই, মোবাইলত বিজি বিজি, মানে মোবাইলটো চালোঁ কৰবই, আৰু লাইন চাইন নাই, চাৰ্জো বেছি নাই, তো আপোনালোকক লাইন আহিলে দেখাম, মানে মোবাইলত চাৰ্জতে দেখাম। হৈছে গধূলি, আৰু এইপিনে চব কৰবা আহিছে, বা আহিছে, চুনু আহিছে, আৰু দিনটো আপোনালোকক দেখুৱা হোৱাই নাই, আলহী আহিছে, আজি থাকা কৈ আহিছে, প্ৰথম আহিছে যি থাকা কৈ নহয়, এইদিন নাছিল, ডাঙৰ বা নাছিলে তাৰমানে এদিনো হাৰিছে থাকা কৈ, তো আজি থাকা কৈ আহিছে। আৰু এইটো আহিছে চুনু, কে কান্দিছে তাই বাৰ্থডে পাতিব বোলে, তোমাৰ বাৰ্থডে আহি আহি আছে চোন, তোমাৰ এটা দিয়ে মোক, আজি থাকবা নাই মোৰ লগত, কাৰ লগত থাকবা, আৰু মই কাই নহয় কালি কি শিকাইছিলো, আৰু এইপিনে এইপিনে কান্দিছে কাক কাটিব বোলে, এই মানে প্ৰথম আহিছে থকা কৈ আহিছে, প্ৰথম চাই যাব ভিডিঅ'টো সকলো, আইতাক মাতা, বাপাক মাতা, আনবক্সিং কৰি আছে, তাৰ মোবাইলতে পইচা আছে, তুমি আহিছে আইতাক মাতা, বাপাক মাতা, বতৰত কেক মানে কাৰো বাৰ্থডে নাই, এইখিনি কাটি দি এনে কাৰ বাৰ্থডে বোলে, এবাৰ ভাঙি পেলাই থৈ দিয়া,
Hey guys, good morning. I will do the next morning. I will talk to you. I will be able to see you for your time. Epineha. Hey guys, bahut samoy pisot apunalokok lok palu aru etia hoise diporia dutaman bajile ki jani aru ami etia koi asu guwahati loi mane bahut din jua nai to bhabilu aji okoman phuriye hu aru aji sunday hoy to ipine okoman okoman ko apunalokok dekhai jai thakim Fukula jak da orname mois.
পাহি সাদৰৰ খেমেকা আসল খনে মাতে আউহিত জুনা ককে মই সমুকো ব্ৰহ্মপুত্ৰ নদী শুনা মিলটো চাবা তোমাৰ আছে